What were chapters for your syllabus for the appeal exam? সফলতাৰ যাত্ৰা সদায় সহজ নহয়, কিন্তু দৃঢ় সংকল্প আৰু কঠোৰ পৰিশ্ৰমে যিকোনো লক্ষ্যক সাধন কৰিব পাৰে। এনে এক সফলতাৰ কাহিনী হ'ল শিক্ষক সুনীল কুজুৰৰ। ঝাৰখণ্ডৰ পৰা আহি বৰপেটাত এখন সফল শিক্ষানুষ্ঠান গঢ়ি তুলিবলৈ সক্ষম হৈছে তেওঁ। ঝাৰখণ্ডৰ এটি সাধাৰণ পৰিয়ালত জন্মগ্ৰহণ কৰা সুনীল কুজুৰে 1994 চনত কলকাতাৰ ডন বস্কো স্কুলত কাৰিকৰী শিক্ষা গ্ৰহণ কৰি কৰ্মজীৱন আৰম্ভ কৰিছিল। কিন্তু মেঘালয়ৰ এজন বন্ধুৰ আমন্ত্ৰণত তেওঁ শ্বিলঙলৈ গুচি আহে আৰু তাত বন্ধুজনৰ মাতৃৰ মালিকাধীন বিদ্যালয় এখনত শিক্ষকতা কৰাৰ সুযোগ লাভ কৰে। এই অভিজ্ঞতাই তেওঁক শিক্ষকতা বৃত্তিটোৰ প্ৰতি আকৰ্ষিত কৰে। দুবছৰৰ পিছত বিশেষ কাৰণবশতঃ শ্বিলং এৰি অহাৰ সিদ্ধান্ত লয় তেওঁ। সেই সময়তে অসমৰ বৰপেটা জিলাৰ চিমলা গাঁৱৰ এখন স্কুলত কৰ্মৰত দুজন চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে তেওঁক অসমত এখন বিদ্যালয় স্থাপনৰ প্ৰস্তাৱ আগবঢ়ায়। স্থানীয় যুৱকৰ সহযোগত তেওঁ 1996 চনত চিমলাত এখন বিদ্যালয় স্থাপন কৰে আৰু জীৱনৰ প্ৰায় 10টা বছৰ তেওঁ তাতে শিক্ষকতা কৰি কটায়। হঠাৎ 2006 চনত তেওঁৰ মাতৃ গুৰুতৰভাৱে অসুস্থ হৈ পৰে। তেওঁৰ মাতৃৰ চিকিৎসাৰ বাবে 3 মাহ ভেলৰত থাকে যদিও তেওঁৰ মাতৃৰ মৃত্যু হয়। এই ঘটনাই তেওঁক গভীৰ আঘাত দিয়ে আৰু অসমলৈ পুনৰ ঘূৰি নহাৰ সিদ্ধান্ত লয়। কিন্তু বৰপেটাৰ ছেইণ্ট টেৰেছা স্কুলৰ কৰ্তৃপক্ষৰ বিশেষ অনুৰোধত তেওঁ পুনৰ অসমলৈ ঘূৰি আহে আৰু কিছু বছৰ সেই স্কুলখন পৰিচালনা কৰে। তাৰ পাছত ছেইণ্ট টেৰেছা স্কুলত জড়িত হৈ থকাৰ পিছত 2010 চনত তেওঁ নিজাববীয়াকৈ ছেইণ্ট পল নামেৰে এখন বিদ্যালয় আৰম্ভ কৰে। পত্নীৰ সহযোগত আৰম্ভ কৰা এই বিদ্যালয়খন আৰম্ভণিতে এটা বন্ধ হৈ থকা চিনেমা হলৰ বাৰণ্ডাত মাত্ৰ 60জন ছাত্ৰ ছাত্ৰীৰে আৰম্ভ কৰিছিল। মই ছেইণ্ট পলছ ইংলিছ মিডিয়াম স্কুল আৰম্ভ কৰিলোঁ মেনকা চিনেমা হলত। এইটো টাইমতে আমাৰ তাতে পইচা নাছিলে, আমাৰ ফাইনেন্সিয়েলি আমি কমজোৰ আছিলোঁ। কেনেকৈ আৰম্ভ কৰিম এটা ডাঙৰ প্ৰশ্ন। কিন্তু মেনকা চিনেমা হলৰ মালিকজনে মোৰ অলপ সহায় কৰিলে, তেখেতে এটা চান্স দিলে। তেখেতে যিটো চিনেমা হল বন্ধ আছিলে তাতে বাৰাণ্ডাত আৰু এণ্ট্ৰেন্স এৰিয়াত আমি পাৰ্টিশ্যন কৰি ক্লাছটো আৰম্ভ কৰিলোঁ আপ টু ক্লাছ 5, নাৰ্চাৰী, LKG, UKG এণ্ড আপ টু 5 আমি আৰম্ভ কৰিলোঁ এটা টাইমতে 2010-ত। আৰু এভৰি ইয়াৰ প্ৰত্যেক বছৰত এটা ক্লাছ আমি আপগ্ৰেড কৰিলোঁ 5 পৰা 6, 6 টু 7, 8, 9, 10। ক্ৰমে বিদ্যালয়খন বিকশিত হোৱাত বিলৰতাৰী হাতীলৈ স্থানান্তৰ কৰা হয়। তাত কিছু বছৰ থকাৰ পিছত 2023 চনত আংশিকভাৱে আৰু 2024 চনত সম্পূৰ্ণৰূপে বৰপেটাৰ সুন্দৰ দিয়ালৈ স্থানান্তৰিত কৰা হয়। বৰ্তমান স্কুলখনত প্ৰায় 1000 ছাত্ৰ ছাত্ৰীয়ে শিক্ষা গ্ৰহণ কৰি আছে আৰু 50জনতকৈও অধিক শিক্ষক শিক্ষয়িত্ৰী তথা কৰ্মচাৰী কৰ্মৰত হৈ আছে। বিলতিহাটীত আমাৰ বহুত বছৰ আমি স্কুল ৰান কৰিলোঁ। তাৰপিছতে আমি এটা অপৰচুনিটি পালোঁ বিলতিহাটীৰ পৰা সুন্দৰ দিয়া অহাৰ কাৰণে, আৰু ইয়াতে আমাৰ পাৰ্মানেণ্ট বিল্ডিং কনষ্ট্ৰাকশ্যন কৰি লাষ্ট ইয়াৰ 2023-ত আমি হাফ শ্বিফ্ট কৰিলোঁ বিলতিহাটীৰ পৰা। হাফ মানে ফ্ৰম ক্লাছ 6 টু ক্লাছ 10। আৰু এই বছৰ 2024-ত আমি কমপ্লিট 100% স্কুলটো শ্বিফ্ট কৰিলোঁ। ইয়াতে বৰ্তমান আমাৰ ক্লাছ নাৰ্চাৰীৰ পৰা ক্লাছ 10 লগতে ক্লাছ এভেইলেবল আছে। কিছুমান কনষ্ট্ৰাকশ্যন বাকী আছে, আমি লাহে লাহে কৰিম। ঝাৰখণ্ডৰ পৰা আহি বৰপেটাত থিতাপি লোৱা এজন সাধাৰণ যুৱকে সম্বলহীন অৱস্থাৰ পৰাই এনেদৰে এখন বিদ্যালয় স্থাপনৰ সফলতাৰ কাহিনী আমাৰ নৱপ্ৰজন্মৰ বাবেও হ'ব পাৰে এক অনুপ্ৰেৰণাৰ উৎস। বৰপেটাৰ পৰা জিলিয়াছ দাসৰ ৰিপৰ্ট, লোকেল 18।